নমস্কাৰ আৰু স্বাগতম জনাইছোঁ গণিত অনুশীলনী পাঠ্যপুথিৰ দ্বিতীয়টো ভিডিঅ'লৈ, য'ত মই সপ্তম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। যদি আপোনালোকৰ ঘৰত কোনোবা পঢ়ি থকা অসমীয়া মাধ্যমত পঢ়ি থকা ছাত্ৰ ছাত্ৰী থাকে, তেনেহ'লে এই ভিডিঅ'টো চাবলৈ দিব। এই ভিডিঅ'টোত মই দুই নম্বৰ পাঠটোৰ পৰা আৰম্ভ কৰিব লৈছোঁ, কাৰণ এক নম্বৰ পাঠটো মই লিংক ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত তাৰ পৰা চাই ল'ব পাৰিব। এক নম্বৰ পাঠটো মই আলোচনা কৰা হৈ গৈছে, চ' বলক আলোচনা কৰোঁ। মোৰ আলোচনা আজি কাৰ্য নং পাঁচৰ পৰা হ'ব, কাৰণ চাৰি নম্বৰ কাৰ্যলৈকে হৈ গৈছিলে। ইয়াত দিছে, তলৰ উক্তিকেইটা সত্য হোৱাকৈ খালী ঠাই পূৰ কৰা। এক নম্বৰত আছে, মাইনাছ ফাইভ প্লাছ মাইনাছ এইট সমান মাইনাছ এইট প্লাছ কিমান হ'ব? তো ইয়াত মাইনাছ ফাইভ প্লাছ মাইনাছ এইট আছে, ইয়াৰ সমান হোৱাকে ইয়াত আমি কোনটো সংখ্যা দিম? ইয়াত কি হ'ব? মাইনাছ ফাইভ হ'ব। কিয় মই মাইনাছ ফাইভ লিখিছোঁ? কাৰণ অখণ্ড সংখ্যাবোৰ যোগ সাপেক্ষে ক্ৰম বিনিময় বিধি মানি চলে। যদি এ যোগ বি হয়, তেতিয়াহ'লে বি যোগ কি হ'ব? এ হ'ব লাগিব, তেতিয়াহে সমান হ'ব। তাৰমানে ইয়াত পাঁচ আৰু মাইনাছ ফাইভ আৰু মাইনাছ এইট আছিল, গতিকে কেতিয়া ই সমান হ'ব? আঠ মাইনাছ এইটৰ লগত মাইনাছ ফাইভ প্লাছ কৰিলেহে সমান হ'ব। আন সংখ্যা যদি যোগ কৰোঁ তেতিয়াহ'লে সমান হ'ব নোৱাৰে। এতিয়া মাইনাছ টু, কুৱেশ্যন নম্বৰ টুত মাইনাছ ফিফটি থ্ৰী প্লাছ কুৱেশ্যন মাৰ্ক ইকুৱেলছ টু মাইনাছ ফিফটি থ্ৰী। এতিয়া অখণ্ড সংখ্যাবোৰৰ ক্ষেত্ৰত এনে এটা সংখ্যা আছে যিটোৰ লগত আন সংখ্যা যোগ কৰিলে সেই সংখ্যাটোৱেই পোৱা যায়। অৰ্থাৎ যদি এ এটা সংখ্যাৰ লগত আমি সেই সংখ্যাটো যোগ কৰোঁ, তেতিয়া উত্তৰটো আমি এ পাম। এনেকুৱা সংখ্যাটোক কোৱা হয় যোগাত্মক অভেদ। গতিকে মাইনাছ ফিফটি থ্ৰীৰ লগত যোগাত্মক অভেদটো অৰ্থাৎ জিৰ' প্লাছ কৰিলে আমি উত্তৰটো কি পাম? মাইনাছ ফিফটি থ্ৰী পাম। এই জিৰ'টোকে কোৱা হয় যোগাত্মক অভেদ। ঠিক সেনেকৈ তিনি নম্বৰত দিয়া আছে, সোতৰ যোগ খালী ঠাই অৰ্থাৎ কুৱেশ্যন মাৰ্ক সমান জিৰ'। আমি অখণ্ড সংখ্যাৰ ক্ষেত্ৰত যোগাত্মক বিপৰীত বুলি এটা ধাৰণা লাভ কৰিছোঁ। অৰ্থাৎ প্ৰতিটো অখণ্ড সংখ্যাৰেই একোটাকৈ যোগাত্মক বিপৰীত থাকে, আৰু সেই দুইটাৰ যোগফল সদায় যোগাত্মক অভেদৰ সমান হয়। যোগাত্মক অভেদটো মই কৈছিলোঁ যে জিৰ' হয়। এতিয়া ছেভেণ্টিনৰ লগত কি যোগ কৰিলে জিৰ' হ'ব? আৰু এই উত্তৰটো হ'ব ছেভেণ্টিনৰ লগত মাইনাছ ছেভেণ্টিন যোগ কৰিলে উত্তৰটো আমি জিৰ' পাম। চ' এইটো হ'ল যোগাত্মক বিপৰীত আৰু যোগাত্মক অভেদৰ ধৰ্ম। এইটো হ'ল যোগাত্মক অভেদ আৰু এইটো হ'ল যোগাত্মক বিপৰীতৰ ধৰ্মটো। এতিয়া মই যাওঁ এইটো প্ৰশ্নত, এ প্লাছ বি প্লাছ কুৱেশ্যন মাৰ্ক সমান এ প্লাছ বি প্লাছ চি। ইয়াত যদি তোমালোক চোৱা, সমান দি থোৱা আছে সমান চিন। ইয়াত তিনিটা সংখ্যাৰ যোগফল আন তিনিটা সংখ্যাৰ যোগফলৰ সমান বুলি কৈছে। ইয়াত চোৱা, থাৰ্টিন মাইনাছ টুৱেল্ভ প্লাছ কুৱেশ্যন মাৰ্ক, ইয়াত আছে থাৰ্টিন মাইনাছ টুৱেল্ভ মাইনাছ ছেভেন। ইয়াত তিনিওটা সংখ্যা দিয়া আছে, ইয়াত তিনিটা সংখ্যাৰ ভিতৰত এটা সংখ্যা দিয়া নাই। আৰু কোনটো সংখ্যা দিয়া নাই? মাইনাছ ছেভেনটো দিয়া নাই, গতিকে মাইনাছ ছেভেনটো হ'ব ইয়াৰ খালী ঠাইত থকা সংখ্যাটো। গতিকে এনেকৈ তোমালোকে খালী ঠাই পূৰ কৰিব লাগিব। তাৰপিছত চোৱা, পাঁচ নম্বৰটোত মাইনাছ ফ'ৰ প্লাছ ফিফটিন প্লাছ মাইনাছ থ্ৰী আছে। আগতে কোৱাৰ নিচিনাকৈ তোমালোকে যদি ইয়াত চোৱা, তেতিয়াহ'লে মাইনাছ ফ'ৰ এইটো মাইনাছ ফ'ৰ আছে ইয়াত সোঁফালে, ফিফটিনটো আছে, কিন্তু নথকাটো কোনটো? নথকাটো হ'ল মাইনাছ থ্ৰী। গতিকে ইয়াত খালী ঠাইত কি বহিব? মাইনাছ থ্ৰী বহিব। এনেদৰে তোমালোকে এই এনেধৰণৰ খালী ঠাইবোৰ পূৰ কৰিব লাগিব। পৰৱৰ্তী অংশত দিয়া আছে, জানি লওঁ আহা, যিকোনো দুটা ধনাত্মক অখণ্ড সংখ্যা এ আৰু বিৰ বাবে এ পূৰণ মাইনাছ বি সমান মাইনাছ এ পূৰণ বি সমান এ পূৰণ বিৰ ঋণাত্মক, অৰ্থাৎ মাইনাছ এ ইনটু বি সমান মাইনাছ এ বি হয়। এতিয়া আমাক কি দিয়া আছে পৰীক্ষা কৰিবলৈ? কাৰ্য নং ছয় দিয়া আছে। ছয় নম্বৰত আমাক এ আৰু বি বুলি দুটা প্ৰশ্ন দিছে, আমি এইকেইটা কৰি চাম।
এইটো যদি কৰি চোৱা কি হয় চোৱা তুমি এই বাওঁ পক্ষটোত পঁচিছ আৰু মাইনাচ এইটিন পূৰণ কৰি লোৱা তোমালোকে পাইছা যে এ পূৰণ মাইনাচ বি সমান কি হয় মাইনাচ এ বি হয় গতিকে মই এইটো মাইনাচ কি লিখিম পঁচিছ পূৰণ ওঠৰ ইয়াক আমি কেনেকৈ ভাঙিম সহজ কৰি লওঁ এতিয়া এই মাইনাচটো নিদিওঁ মই কি কৰিম পঁচিছ মানে মই লিখি দিম বিছ যোগ পাঁচ বিছ যোগ পাঁচ পূৰণ মাইনাচ ওঠৰ এতিয়া এইটো পূৰণ কৰি পিনে ওলাই লৈ যাওঁ মই ওঠৰ বিছটো কাৰ লগত পূৰণ হ'ব মাইনাচ এইটিনৰ লগত হ'ব প্লাছ ফাইভটো আকৌ কাৰ লগত পূৰণ হ'ব মাইনাচ এইটিনৰ লগত হ'ব এই যে মই কৰি আছোঁ এইটোকে কয় বিতৰণ বিধি এই মই বিতৰণ বিধি প্ৰয়োগ কৰি দুই ওঠৰ গুণ কিমান ছয়ত্ৰিছ আৰু শূন্য এটা আহি যাব অৰ্থাৎ বিছ ওঠৰ গুণ তিনিশ ষাঠি কিন্তু বিছ মাইনাচ ওঠৰ গুণ কিমান হ'ব মাইনাচ থ্ৰী হাণ্ড্ৰেড ছিক্সটি প্লাছ আৰু মাইনাচ চোৱা ধনাত্মক আৰু ঋণাত্মক পূৰণ হ'লে কি হয় ঋণাত্মক হয় গতিকে ঋণাত্মক হৈ যাব পাঁচ ওঠৰ গুণ নব্বৈ গতিকে মই ইয়াত উত্তৰটো কিমান পালোঁ শূন্য দুইটা ঋণাত্মক গতিকে শূন্য যোগ শূন্য শূন্য হৈ গ'ল নয় ছয় পোন্ধৰ হৈ গ'ল এইটো চাৰি কিন্তু ঋণাত্মক মাইনাচ ফ'ৰ ফিফটি এতিয়া এইফালৰটো চাই যাওঁ কিমান হয় টুৱেণ্টি ফাইভ আছে মাইনাচ টুৱেণ্টি ফাইভ মাইনাচ টুৱেণ্টি ফাইভ মানে মই মাইনাচ টুৱেণ্টি মাইনাচ ফাইভ বুলি লিখিব পাৰোঁ মাইনাচ টুৱেণ্টি মাইনাচ ফাইভ মানে মাইনাচ টুৱেণ্টি ফাইভ ইনটু এইটিন এতিয়া এইটো কৰিলে কি হ'ব মাইনাচ টুৱেণ্টি ইনটু এইটিন হ'ব মাইনাচ ফাইভ ইনটু এইটিন হ'ব হোৱাৰ লগে লগে আমি কি পাম মাইনাচ থ্ৰী হাণ্ড্ৰেড ছিক্সটি মাইনাচ নাইণ্টি পাম আৰু উত্তৰটো কি হ'ব মাইনাচ ফ'ৰ হাণ্ড্ৰেড ফিফটি হ'ব এতিয়া দুই পক্ষ মিলি গ'ল তো এনেকৈ আমি কৰি চাব পাৰোঁ তোমালোকে এনেকৈ ভাঙি লৈ পেলাই কৰিব পাৰা ভাঙি নোলোৱাকৈও কৰিব পাৰা চোৱা এতিয়া মই ভাঙি নোলোৱাকৈ কৰিম এতিয়া ইয়াত যদি মই লিখোঁ মাইনাচ থাৰ্টিন পূৰণ থাৰ্টি কিমান হ'ব চাবা তিনি তিনি গুণ ন তিনি এগুণ তিনি আৰু শূন্য মাইনাচ থ্ৰী হাণ্ড্ৰেড নাইণ্টি মাইনাচ চিন থকা মাইনাচ এটা ঋণাত্মক আৰু এটা ধনাত্মক সংখ্যাৰ পূৰণফল সদায় ঋণাত্মক হ'ব এতিয়া ইয়াত চোৱা এটা ধনাত্মক আৰু ঋণাত্মক সংখ্যাৰ পূৰণফল সদায় কি হ'ব এবাৰ লিখি দিওঁ লিখি ল'লে কি হ'ব চোৱা মাইনাচ আছে প্লাছ আছে মাইনাচে প্লাছে পূৰণ হ'লে সদায় ঋণাত্মক আৰু ধনাত্মক আৰু ঋণাত্মক পূৰণ হ'লে উত্তৰটো ঋণাত্মক হয় তিনি তিনি গুণ ন তিনি এগুণ তিনি গতিকে চোৱা দুয়োফালে সমান ওলাইছে এতিয়া পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো চোৱা মান উলিওৱা এতিয়া আমাক এইকেইটা পূৰণ কৰি উত্তৰটো উলিয়াবলৈ কৈছে এতিয়া পূৰণ কেনেকৈ কৰিম চোৱা মাইনাচ নাইন ইয়াৰ লগত পূৰণ কৰিব দিছে মোক মাইনাচ ফাইভ আৰু ইয়াৰ লগত পূৰণ কৰিব দিছে থ্ৰী এতিয়া চোৱা ঋণাত্মক সংখ্যাৰ লগত ঋণাত্মক সংখ্যাৰ পূৰণ কৰিলে আমি ধনাত্মক সংখ্যা পাওঁ অৰ্থাৎ মাইনাচ নাইন আৰু মাইনাচ ফাইভ পূৰণ কৰিলে প্লাছ ফৰ্টি ফাইভ পাম পূৰণ কি আছে তিনি এতিয়া এইটো পূৰণ কৰি আমি কিমান পাম তিনি পাঁচ গুণ পোন্ধৰ পাঁচ হাতত থাকিল এক তিনি চাৰি গুণ বাৰ একে তেৰ এশ পঁয়ত্ৰিছ পালোঁ ঠিক এনেকৈ দুই নম্বৰ প্ৰশ্নটোত তোমালোকে কৰি যোৱা দুই নম্বৰটোত এনেকৈ দি থোৱা আছে মাইনাচ টেন পূৰণ মাইনাচ টু পূৰণ ব্ৰেকেটৰ ভিতৰত মাইনাচ ফাইভ পূৰণ ছেভেন এতিয়া এইটো যদি ব্ৰেকেটৰ ভিতৰৰ কামটো আগত কৰা তেতিয়াহ'লে এইটো কি কৰিবা মাইনাচ টেন পূৰণ মাইনাচ টু লিখি ল'লা পূৰণ ব্ৰেকেটৰ ভিতৰত কি হ'ব চোৱা ঋণাত্মক সংখ্যাৰ লগত ধনাত্মক সংখ্যাৰ পূৰণ কৰিলে উত্তৰটো ঋণাত্মক হ'ব অৰ্থাৎ মাইনাচ থাৰ্টি ফাইভ পাম এতিয়া এইকেইটা পূৰণ কৰিলে মাইনাচে মাইনাচে অৰ্থাৎ ঋণাত্মক সংখ্যাৰ লগত ঋণাত্মক সংখ্যাৰ পূৰণ কৰিলে আমি উত্তৰটো ধনাত্মক পাম গতিকে মাইনাচ টেন আৰু মাইনাচ টুৰ পূৰণফল প্লাছ টুৱেণ্টি পাম আৰু এইফালে মাইনাচ থাৰ্টি ফাইভ আছেই পূৰণ হ'বলৈ যদি পূৰণ কৰোঁ ধনাত্মক সংখ্যাৰ লগত ঋণাত্মক সংখ্যাৰ পূৰণ কৰিলে উত্তৰটো ঋণাত্মক হ'ব দুই পাঁচ গুণ দহৰ শূন্য হাতত থাকিল এক দুই ছয় গুণ দুই তিনি গুণ ছয় একে সাত আৰু এই শূন্যটো আছিল অৰ্থাৎ সাতশ কিন্তু মাইনাচ ছেভেন ছেভেন হাণ্ড্ৰেড নেক্সট কুৱেশ্যনটো চোৱা ইয়াৰ পিছত ইয়াত দি আছে জানি লওঁ আহা কোনো দুটা ধনাত্মক অখণ্ড সংখ্যা এ আৰু বিৰ বাবে এ পূৰণ বি সদায় বি পূৰণ এৰ সমান হ'ব
ঠিক এনেকে এ পূরণ শূন্য সমান শূন্য পূরণ এ হব। অখণ্ড সংখ্যা এ বি সির বাবে এ পূরণ বি পূরণ সি সমান এ পূরণ বি পূরণ সিও হয়। এই কি বলে কয়া হয়? পূরণ সাপেক্ষে অখণ্ড সংখ্যার সহযোগ বিধি বলে কয়। এই কি কয়? সহযোগ বিধি। এনেকে তোমালে এইবিল লিখি রাখবা যাতে মনত থাকে তোমালোর সহযোগ বিধি। এই ক্রম বিনিময় বিধি পূরণ সাপেক্ষে দে এইটা পূরণ সাপেক্ষে ক্রম বিনিময় বিধি আর এই দুটার মধ্যে পার্থক্য এইটাই চাবা ইয়াত দুটা দুটা সংখ্যার ব্যবহার হয় ইয়াত কি হয় তিনটা সংখ্যার ব্যবহার হয় আর এই পূরণ সাপেক্ষে তলত চা তলত এই কি আছে বিতরণ বিধি। এই কি বলে কয়? বিতরণ বিধি। এটা এই হল যোগ সাপেক্ষে পূরণের অখণ্ড সংখ্যার পূরণের বিতরণ বিধি যোগ সাপেক্ষে দেই। আর এই হল বিয়োগ সাপেক্ষে অখণ্ড সংখ্যার পূরণের বিতরণ বিধি। এই দুটা হল বিতরণ বিধি এইবর তোমালে মনত রাখবা। এই দুটা বিধি কোয়া হয় বিতরণ বিধি, উপরটো কোয়া হয় সহযোগ বিধি, আর একবারে উপর থাকা দুটা কি হব সেই দুটার এটা হল ক্রম বিনিময় বিধি আর আনটো হল কি শূন্যর ধর্ম। এনে ধরনের বিধিকিটা তোমালে মনত রাখবা। আজির ভিডিওত মই এইকিটাই তোমালোকে শেয়ার করলো। তোমালোকর বাকিবর প্রশ্ন অতি শীঘ্রে মই ওয়ান বাই ওয়ান তোমালোক গোটেই কিতাবখনের ডিটেলস দি যাম। আর এইবার মই ইমান দেরি নকরো, তোমালোকর বন্ধু বান্ধবীর লগত ভিডিওটো শেয়ার করবা যাতে তেওঁলোকেও পায়। আর যিমানে শেয়ার করবা সিমানেই সোনকালে মই এই ভিডিওবর তোমালোকলৈ প্রস্তুত করে যাম। ধন্যবাদ।